Hello everyone, welcome back to my channel after a long time. Bohut homoyor pisot tomalokor majoloi punor khuri ahisu. Asolote bibhinna dhoronor ghorua homossa tatha mane mor nijoru kisuman ane dhoronor homossa asile jar babe moi asolote tomalokor loi kono dhoronor video ba tene dhoronor notes pati ba kono informative video agbar hobo para nasilo karon mane hei bila homossa timan mane beshi byasto holu je YouTube ba tumalokok je kono dhoronor mane sahay koribo para nasilu moi jiki na hok tar babe moi bahut beshi dukhito aro moi aha koru je tumaloke muk ei ekhini karone mane khoma kori diba karon adharte mane tumalokor class homu bondho korilu notes pati nidia holo baru moi aha koru je ji hokole mane tetia mor tat class korisila mor para mane subscribe kori rakhisila channel tu mor logo jorito hoisila mor চেনেল টুক সাপোর্ট কৰিছিলা তেওলোকে হয়তো নিশ্চয় ভালে ভালে হাই সেকেন্ডাৰী পাস কৰিলা সো হেই জি হকলে এবাৰ হাই সেকেন্ডাৰী আৰু ক্লাছ 10 তোমালোকে মেট্রিক আৰু হাই সেকেন্ডাৰী পাস কৰিছা তেওলোকৰ বাবে সরকারৰ ফালৰ পৰা কিছমান স্কলাৰশিপ থাকে এটা নহয় বহুত কেইটা স্কলাৰশিপ আছে আটাইৰে মই বিখদভাৱে ভিডিঅ' বনাম এক্সট্ৰা কৈ প্ৰত্যেকটো টপিকতে মই ভিডিঅ' বনাই দিম গতিকে তোমালোকে সেই ইনফৰ্মেটিভ ভিডিঅ'সমূহ পোৱাৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা যদিহে মোৰ পৰা পোৱা ভিডিঅ'সমূহ তোমালোকে উপযোগী বুলি ভাবা লগতে মই তোমালোকক এইবাৰ যিসকলে হাই ছেকেণ্ডাৰী ছেকেণ্ড ইয়াৰত আছা তেওঁলোককো মই নোটছ পাতি দিবলৈ বা মোৰ আগতে যিখিনি নোটছ আছিল দিয়া সেইখিনি তোমালোকে চাব পাৰা আৰু নেক্সট মই কণ্টিনিউ কৰিবলৈ চেষ্টা কৰিম প্ৰায় মই সপ্তাহত দুটা তিনিটাকৈ তোমালোকক তোমালোকৰ ছাবজেক্টটোৰ মই ভিডিঅ' দিবলৈ ট্ৰাই কৰিম গতিকে তোমালোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা লগতে যদি ভিডিঅ'সমূহ ভাল লাগে উপযোগী বুলি ভাবা তেতিয়াহে ভিডিঅ'সমূহ লাইক কৰিবা তো এতিয়া তোমালোকক মই যিটো স্কলাৰশ্বিপৰ কথা ক'ব গৈ আছোঁ সেই স্কলাৰশ্বিপটো হৈছে MLA স্কলাৰশ্বিপ মানে তোমালোকে মানে য'ত থাকা যোনখন ডিষ্ট্ৰিক্টত থাকা সেই প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে বেলেগ বেলেগ হ'ব আৰু এই স্কলাৰশ্বিপটো তোমালোকে প্ৰথমতে সেই ফৰ্মখন যিখন ফৰ্ম আছে সেইখন ডাউনলোড কৰি ল'ব লাগিব ফৰ্মখন কেনেকৈ ডাউনলোড কৰে সেইটো মই তোমালোকক দেখাম তাৰ আগতে মই তোমালোকক কৈছোঁ যে প্ৰচেছটো কেনেকুৱা হ'ব প্ৰথমতে ফৰ্মখন তোমালোকে অনলাইনত ডাউনলোড কৰি ল'লা দেন ফৰ্মখন ফিল আপ কৰিলা সেই ফৰ্মখনৰ লগত আৰু কিছুমান ডকুমেণ্টছ লাগিব মই সকলোখিনি কৈ আছোঁ তোমালোকে কেৱল ভিডিঅ'টো চাই থাকা চ' সেই ফৰ্মখন প্ৰথমতে তোমালোকে অনলাইনৰ পৰা ডাউনলোড কৰি ফিল আপ কৰিলা দেন তোমালোকে ডাইৰেক্ট গৈ সেই অফলাইনকৈ সেই ফৰ্মখন MLAত তাত জমা দিব লাগিব তোমালোকে ঠিক আছে আৰু বেলেগ বেলেগ ঠাইত বেলেগ বেলেগ ধৰণৰ ডকুমেণ্টছ কিছুমান লাগিব পাৰে সেইটো তোমালোকে নিজেই সুধি ল'বা আৰু ফৰ্মখন কেনেধৰণে ফিল আপ কৰে তাৰ ওপৰতো মই এটি এক্সট্ৰাকৈ ভিডিঅ' বনাম গতিকে এই স্কলাৰশ্বিপটো মেট্ৰিক হওক হাই ছেকেণ্ডেৰী হওক বা তোমালোকৰ ডিগ্ৰী লেভেল সকলোৱে এই স্কলাৰশ্বিপটোৰ কাৰণে এপ্লাই কৰিব পাৰে তো আহা আমি চাওঁ সেই স্কলাৰশ্বিপটোৰ তোমালোকৰ যিখন ফৰ্ম আছে সেই ফৰ্মখন কেনেধৰণে ডাউনলোড কৰিব লাগিব চ' আহা এতিয়া আমি ফৰ্মখন কেনেধৰণে ডাউনলোড কৰি সেইটো চাই লওঁ চ' প্ৰথমতে তোমালোকে গুগল বা ক্ৰম ব্ৰাউজাৰত তোমালোকে MLA স্কলাৰশ্বিপ 2023 বুলি চাৰ্চ কৰিবা দেন তোমালোকে চাৰ্চ কৰাৰ পিছত এনেধৰণৰ এখন মানে দেখিবলৈ পাবা তাত ঠিক আছে চ' প্ৰথম যিটো তোমালোকৰ ৱেবছাইট আছে তাত তোমালোকে ক্লিক কৰিবা ইয়াত এনেধৰণে আমি ক্লিক কৰিলোঁ ক্লিক কৰাৰ পিছত তোমালোকে তলৰ পিনে মানে স্ক্ৰল কৰি থাকিবা ঠিক আছে এনেধৰণে আমি স্ক্ৰল কৰি আছোঁ চ' ইয়াতে তোমালোকৰ যিখিনি লিখা আছে সেইখিনি তোমালোকে চাই ল'বা প্ৰথমতে তোমালোকে এনেধৰণে স্ক্ৰল কৰিবা দেন তলত তোমালোকে ইয়াতে পাবা MLA চুহুৰীত স্কলাৰশ্বিপ PDF লিংক চ' তাত তোমালোকে ক্লিক কৰিবা ঠিক আছে তাৰপিছত আমাৰ ইয়াতে মই আগতে ডাউনলোড কৰিছোঁ ফৰ্মখন এবাৰ চ' ইয়াতে ডাউনলোড এগেইন বুলি দেখুৱাইছে তোমালোকে তেনেধৰণে ডাউনলোড কৰি ল'বা যেনেকৈ আহে যে মই ইয়াতে ডাউনলোড এগেইনত ক্লিক কৰিলোঁ ঠিক আছে মই ইয়াতে ক্লিক কৰিছোঁ য'ত তোমালোকে চোৱা PDF বা যিহত চোৱা তাত তোমালোকে ক্লিক কৰি ল'বা চ' এতিয়া আমাৰ ফৰ্মখন ওলাই গ'ল ঠিক আছে আমি এইটো মোবাইলত আমি ডাউনলোড কৰাৰ পিছত মানে আমি ডাউনলোড কৰি চাব পাৰিম ফৰ্মখন কিন্তু তোমালোকে যিকোনো তোমালোকৰ ওচৰৰ অনলাইন যি দোকান পায় সেইসমূহত যাই তোমালোকে ডাউনলোড কৰি সেইখন উলিয়াই ল'বা ঠিক আছে চ' এই ধৰণৰ তোমালোকৰ ফৰ্মখন দেখিবলৈ পাবা ইয়াতে তোমালোকৰ ডিটেইলছসমূহ কি কি দিব লাগে দিয়া আছে দেন
এইটো নেক্সট পেজত তোমালোকৰ ইনষ্ট্ৰাকশ্যনসমূহ দিয়া আছে কেনেধৰণে ফৰ্মখন ফিল আপ কৰিব লাগিব কি কি ডকুমেণ্টছ লাগিব চ' মই ইয়াৰ ওপৰত আৰু নেক্সট এটা তোমালোকক এক্সট্ৰাকৈ ভিডিঅ' দিম এইটো ভিডিঅ' বহুত দীঘলীয়া হৈ যাব গতিকে এইটো ভিডিঅ'ত এইখিনিয়ে তোমালোকক দেখুৱালোঁ ইয়াতে তোমালোকৰ ফৰ অনাৰেবল এম এল এছ ৰেকৰ্ড তো ইয়াতে তোমালোকৰ সেই যিখিনি মানে ডিটেইলছখিনি দিব দিছে সেইখিনি তোমালোকে দি দিলে হ'ল কোনখিনি দিব লাগে কোনখিনি দিব নালাগে সকলোখিনি মই দেখাই দিম বুজাই দিম তোমালোকক জাষ্ট তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু এনেধৰণে তোমালোকে ৰেগুলাৰ ভিডিঅ' পাই থাকিবা ইনফৰ্মেটিভ ভিডিঅ' হওক বা নোটছৰ ভিডিঅ' হওক যিকোনো ধৰণৰ ভিডিঅ' তোমালোকক মই দি থাকিম গতিকে তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু আজিৰ ভিডিঅ'টো তোমালোকে শেষ কৰি চোৱাৰ বাবে ধন্যবাদ।